নকল নহলে পরীক্ষা অচল। অহ, পরীক্ষা অচল নহয়, একাংশ পরীক্ষার্থীহে অচল। পরীক্ষা কেন্দ্রত নকলৰ পয়োভৰ। কোনোবাই আনিছে জোতাত ভৰাই, কোনোবাই আনিছে চুৰিদাৰ পেণ্টৰ তলত লুকুৱাই, কোনোবাই আনিছে কঁকালৰ খুচনিত, কোনোবাই এনে স্থানত লুকুৱাই আনিছে যে উল্লেখ কৰিবলৈও অলপ অসুবিধা হয়। মুঠতে আনিছে, জাপে জাপে আনিছে, হাতে লিখি আনিছে, কোনোবাই কিতাপ অথবা বহীখনকে লৈ আনিছে, বস্তাই বস্তাই গোট খাইছে নকল। উপায় নাই, অংকৰ পৰীক্ষা আছিল, লাগি গ'ল জংক পংক। নহ'বনো কিয়, বছৰটো নপঢ়ি নুশুনি আড্ডা মাৰি ফেচবুকত পোষ্ট কমেণ্ট লাইক দি হোৱাটছএপত হাই হেল্ল' কি কৰিছা জাতীয় চাটিং কৰি থাকোঁতে মেট্ৰিক কেতিয়া পালেহি গমেই নাপালে। তেন্তে উপায়, উস্তাদৰ খেল শেষ নিশা জাতীয় লেবেল এটা দি দিনে নিশাই নকল তৈয়াৰ কৰিলে। পিছে পৰীক্ষা কেন্দ্ৰত গৈ সকলোবোৰ উলিয়াই দিব লগা হ'ল। উপায় নাই, কটকটীয়া নিৰাপত্তা আৰু তালাচী। দৃশ্যটো কাছাৰৰ গণিৰগ্ৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ। আজি আছিল মেট্ৰিকৰ গণিতৰ পৰীক্ষা। পৰীক্ষাত নকলৰ এনে পয়োভৰ। ইফালে কাছাৰ জিলাৰ এই বাঁচকান্দি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মেট্ৰিক পৰীক্ষা কেন্দ্ৰৰ সন্মুখৰ দৃশ্য এয়া। দোকানৰ বাৰাণ্ডাত নকল সাজু কৰাত ব্যস্ত পৰীক্ষাৰ্থীৰ আত্মীয়। সুবিধা পালে পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ পঠাইছে নকলৰ টোপোলা। পিছে কেমেৰা দেখি পলাল সকলো। দিলে ফৰিং চিটিকা। কাগজটা কিয়ার ভাই, কাগজটা কিয়ার, তোমার প্যাকেটের কাগজটা কিয়ার, প্যাকেটও কি আছে, তোমার প্যাকেটও কি আছে, কি আছে প্যাকেটে, ওই এটা কি দাও, ওই হ্যাঁ ওই এটা কি দাও, ওই ওই দাও, পয়ে দাও, পয়ে দাও। কাছাৰৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰত এনে নকলৰ পয়োভৰ দেখি ওলাই আহিল আৰক্ষী অধীক্ষক। লক্ষীপুৰ সমষ্টিৰ ইউনিয়ন হাইস্কুলৰ পৰীক্ষা কেন্দ্ৰত আৰক্ষী অধীক্ষকৰ অভিযান। অভিযানত পৰীক্ষা কেন্দ্ৰটোৰ কমন ৰুমৰ পৰা আৰক্ষীয়ে জব্দ কৰিলে 50টাকৈ মোবাইল। ইফালে মঙলদৈত মেট্ৰিক পৰীক্ষা কেন্দ্ৰত অপ্ৰীতিকৰ পৰিস্থিতি। ছাত্ৰীক পৰীক্ষাৰ সময়ত শিক্ষকে মুকলিকৈ শিকাই দিয়াৰ লগতে বহীত লিখি দিয়াৰ গুৰুতৰ অভিযোগ। বীৰেণ চন্দ্ৰ নাথ নামৰ শিক্ষকজনৰ বিৰুদ্ধে এই অভিযোগ আনিলে পৰীক্ষা দিয়া আন ছাত্ৰ ছাত্ৰীসকলে। পৰীক্ষা শেষ হোৱাৰ কিছু পিছত কেইজনমান ছাত্ৰীয়ে কান্দি কান্দি গৈ গাৰ্জেনক কৈছে যে আমাৰ লগত বহুত বেয়া হৈছে, যে আমাৰ লগৰ ছোৱালী কনকনা ডেকাক শিক্ষকে গৈ গাৰ্ডেজ গৈ কিনে বহি লৈ কিনে কুৱেশ্যন পেপাৰত জ্যামিতি আঁকি দিছে, লিখি দিছে। এইটোতো বহুত বেয়া কথা হৈছে, কাৰণ আমাৰ ল'ৰা ছোৱালীক আমি দিনে নিশাই কষ্ট কৰাই পঢ়াই পেলাই আনিছোঁ, যি পজিশ্যন নাপাওক কিয়। আমাৰ কথাটো হ'ল যে চৰকাৰে কৈছে যে CCTV লগোৱা হওক, নিকা কৰক, কিন্তু আমাৰ ল'ৰা ছোৱালীবিলাকে এনেকৈ পৰীক্ষাত যদি কোনোবা গাৰ্ডে শিকাই দিয়ে তেনেহ'লে কেনেকুৱা হ'ব। মঙলদৈৰ পৰা লক্ষীনন্দন কলিতা আৰু শিলচৰৰ পৰা আহাদুল আহমেদৰ ৰিপৰ্ট, NKTV।